এই আইচক্ৰীমটো যে আপোনালোকে দেখিছে, এই আইচক্ৰীমটো কেনেকৈ বনোৱা হয়, কেনেকৈ কি ফুল প্ৰচেছটো আপোনালোকক আজি দেখাবলৈ চেষ্টা কৰিম, আৰু কিমান লেতেৰা বা কিমান চাফা সকলো দেখুৱাম। অ'কে গাইজ, এতিয়া মোৰ লগত আছে জিন্তু ভাই আৰু এয়া আছে শংকৰদা। এয়া শংকৰদা, এতিয়া মই গৈ আছোঁ আমাৰ ককাহঁতৰ গাঁও, মানে ককা আছিল আগতে সেইখন গাঁৱত, এতিয়া মই থাকোঁ শুৱালকুছি বংশৰত। তো এতিয়া বহুত পুৰণ, মানে বহুত আগতে গৈছিলোঁ সেই গাঁওখনলৈকে, সুবনচাহলৈকে। তো এতিয়া আজিও যাম বুলি ভাবিছোঁ, আৰু তাত এটা আইচক্ৰীম ফেক্টৰী আছে। আপোনালোকক আইচক্ৰীম কেনেকৈ বনায়, মানে কি কৰে, সেইটো অলপ দেখুৱাম, আৰু লগতে ককাহঁতৰ গাঁওখন অলপ দেখুৱাম। বহুত দিন আগতে আহিছিলোঁ, অহা নাই, 3 বছৰমান হ'ল। তো ভিডিঅ'টো সকলোকে চাই থাকক। Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's faking now. Yeah, she hates me now. I made mistakes, but now I don't ever want to be alone. I don't really ever feel at home. On my own, in the zone. That's the only way I know. Feeling low, about to blow back up. Here I go. Never let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you in. Easier to break it off best friends. I don't really understand myself. I don't really understand, need help. I don't want to be left alone. তো এতিয়া আমি গোটেইকেইটাই জাৰ্ণিৰ মাজতে এটা মানে বিকাশ দাই দিয়াৰ দৰে এতিয়া মাংকি ডেন্স এটা দি আছোঁ। অ'কে, তো আমি বহুখিনি জাৰ্ণি কৰিলোঁ আৰু এতিয়া আমি অলপ ৰিলেক্স হ'ম। ৰিলেক্স মানে আমি অলপ মাংকি ডেন্স কৰিম, বিকাশ দাই যিটো কৰিছিল। তো বঢ়িয়া, 1, 2, 3। অ'কে, এতিয়া আমি আধামান আহিলোঁ আৰু আধা যাব আছে। সুবনচা পামে আৰু আমি সুবনচা প্ৰায় 15 কিলোমিটাৰমান আহিলোঁ নেকি? আহিলোঁ, 15 আহিলোঁ। আৰু গাইজ, আপোনালোকে যদি কেতিয়াবা বাইক লয়, চাইকেলক কেতিয়াও বাদ দি নিদিব, কাৰণ চাইকেলে হৈছে মেইন, চাইকেল মেইন। আৰু এনেকৈয়ে আমি হাই ধেমালি তামচা ফূৰ্তি কৰি কৰি সুবনচা আহি পালোঁ। এইখনে হৈছে আমাৰ ককাহঁতৰ গাঁও, আৰু এয়া ভৰত ককাক লগ পাই গ'লোঁ। 3 বছৰ আগতে লগ পাইছিলোঁ, কিন্তু আৰু আজি আকৌ লগ পাই গ'লোঁ। ভাল লাগিল, খুব ভাল লাগিল ককাহঁতৰ গাঁৱলৈকে আহি পিনে। আৰু এতিয়া ইয়াতে বাৰু ককাহঁত নাথাকে, ককা এতিয়া ঢুকাল, আমি থাকোঁ শুৱালকুছি বংশৰত। তো খুব ভাল লাগিল ইয়ালৈ আহি পিনে। তো কেনে লাগিল লগ পাই পিনে? ভাল লাগিল, ভাল লাগিল। আৰু এতিয়া ইয়াতে মানে বহুত আলহী আছে আমাৰ, কাৰ ঘৰত যাওঁ কাৰ ঘৰত নাযাওঁ সেনেকুৱা লাগি আছে। যাম আৰু, চবৰে ঘৰে ঘৰে একবাৰ সোমাই যাম। আৰু এইখনে হৈছে ককাহঁতৰ গাঁও, আৰু ইয়াতে আছে এটা আইচক্ৰীম ফেক্টৰী। এতিয়া আইচক্ৰীম ফেক্টৰীলৈকে যাওঁ। আৰু ইয়াৰ শংকৰ দাস চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ফাইনেলি আইচক্ৰীম ফেক্টৰী আহি পালোঁ, এতিয়া ভিতৰলৈকে যাওঁ, অকণমান প্ৰচেছটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু অলপ আগতে আইচক্ৰীম কিছুমান বনোৱা হৈ গ'ল, সেইবোৰ এতিয়া ইয়াতে ভৰাই আছে গাড়ীৰে, মানে বিক্ৰী কৰিব লৈ যাব এতিয়া। আৰু আজি আপোনালোকক মই গোটেই প্ৰেক্টিকেলি আইচক্ৰীম বনোৱা পদ্ধতিটো দেখাই দিব নোৱাৰিম, কাৰণ সেই লাইনৰ বোলে কিবা ভল্টেজটো অলপ অহা যোৱা কৰি থাকিলে বোলে আইচক্ৰীম বনোৱা কামটো বন্ধ কৰি ৰাখে, মানে কিবা বোলে অলপ প্ৰব্লেম হৈ যায় ভল্টেজ অহা যোৱা কৰি থাকিলে। চ' ভল্টেজটো ইমান ভালকৈ নাই, তো গোটেই প্ৰেক্টিকেলি দেখাই দিব নোৱাৰিম, এনেই অকণমান আপোনালোকক বুজাই দিব পাৰিম মই কেনেকৈ বস্তুটো বনাই। তো চাই থাকক। আৰু আইচক্ৰীমত যে থাকে এনেকৈ শলাবোৰ, সেইবোৰ মানে এনেকৈ বস্তাক বস্তাই কিনি অনা হয়, আৰু যিহেতু এইবোৰ কাঠ বা বাঁহৰ পৰা এইবোৰ মানে উলিওৱা হয়, চ' এইবোৰত কিবা এটা চেণ্ট থাকে, সেই চেণ্টটো গুচাবৰ কাৰণে এইবোৰ পানীত ভিজাই থোৱা হয়। তাৰপিছত মানে কি হয়, এনেকুৱা মানে খাচাবোৰ থাকে, ইয়াত মানে কি কৰিব, চৈৰাত মানে মানে যিটো ফ্লেভাৰ লাগে, গাখীৰৰ হওক বা কফিৰ হওক, এনেকৈ ফ্লেভাৰটো গুলি পিনে ইয়াতে ঢালি দিব। ঢালি দি পিনে ইয়াতে শলাবিলাক যে দেখাইছিলোঁ, শলাবিলাক ভৰাই দিব। তাৰপিছত এই সেই মেচিনটোত সোমাই দিব, তাৰপিছত বৰফ হ'ব। মই দেখুৱাই আছোঁ ৰ'বক। আৰু সেই খাচাবোৰ ইয়াতে সোমাই দিছে, এতিয়া বৰফ হৈ যাব ইয়াতে। আৰু বাতি আইচক্ৰীমটো যে থাকে এই মেচিনটোত বনোৱা হয়, কিন্তু এতিয়া এই মেচিনটো নচলায়, কাৰণ কিবা অলপ ভল্টেজৰ প্ৰব্লেম হৈ আছে। আৰু আইচক্ৰীমটো বনোৱা হোৱাৰ পিছত ইয়াতে ভৰাই থৈ দিয়ে, তাৰপিছত কি কৰে চাওক, মই দেখুৱাই আছোঁ। তাৰপিছতনো আৰু কি কৰিব, এনেকৈ আইচক্ৰীম বিক্ৰী কৰা গাড়ীত এনেকৈ বিক্ৰী কৰিবলৈ লৈ যাব আৰু। আৰু বহুতে কয় যে এই আইচক্ৰীমবোৰ হেনো লেতেৰাকৈ বনোৱা হয় কিবা কিনি, আপোনালোকে একদম ভুল নাভাবিব, এইটো লেতেৰাকৈ বনোৱাই নহয়, আমি নিজেই দেখিলোঁ আজি। তো আইচক্ৰীম ফেক্টৰীত আহি পিনে যদি আইচক্ৰীম নাখাওঁ কেনেকুৱা হ'ব? আইচক্ৰীম খাব লাগিব এতিয়া। লৈ ল'লোঁ আইচক্ৰীম, এতিয়া আইচক্ৰীম খাব লাগে। এতিয়া আমি আইচক্ৰীম খাওঁ, তো কেনে লাগছে আইচক্ৰীম খাই? আপোনালোকে অলপ খাই দিয়ক। অ'কে, এতিয়া আইচক্ৰীম ফেক্টৰীৰ পৰা ওলালোঁ আৰু এতিয়া
ককাহঁতৰ গাঁওখনক বিদায় দি পিনে যাওঁ আৰু এতিয়া ঘৰলৈকে। বাই বাই দিলোঁ এতিয়া, যাওঁ আৰু পিছত কেতিয়াবা আহিম। বাই বাই দিলোঁ, তো বাই বাই দিলোঁ আমাৰ ককাহঁতৰ গাঁওখনক, এতিয়া যাওঁ আৰু বংঘৰলৈকে। তো ভাত চাত খাই যাব কৈছিল, কিন্তু এতিয়া ভাত চাত নাখাওঁ দিয়ক, বহুত গৰম যিহেতু, এতিয়া ডাইৰেক্ট ঘৰলৈকে যাওঁ। তো ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে লাইক কৰিব, আৰু যদি কোনোবা নতুন ছাবস্ক্ৰাইব কৰিব, লগ পাম আৰু বেলেগ ভ্লগত। তো আজিলৈ ইমানে, বাই বাই।